নমস্কার শিক্ষক, আগতে এটা ভিডিঅ' আপলোড কৰিছিলোঁ কিন্তু ভইচ ৰেকৰ্ড হোৱা নাছিল, সেইটো কথা মই নাজানো, তাৰ কাৰণে ডিলিট কৰিব লগা হ'ল। আজি মই আপোনালোকক এটা এছাইনমেণ্টৰ বিষয়ে ক'ম। আপোনালোকৰ এছাইনমেণ্ট চেঞ্জ হ'ব না? এছাইনমেণ্টৰ লাষ্ট ডেট কেতিয়া সেইটো বিষয়ে ক'ম। আপোনালোকৰ এছাইনমেণ্ট চেঞ্জ নহ'ব, কিন্তু আপোনালোকৰ যিটো এছাইনমেণ্ট ছাবমিট কৰা লাষ্ট ডেট আহি গ'ল, তাৰ কাৰণে আপোনালোকে চাৰ্চ বাৰত গৈ আপোনালোকে চাৰ্চ কৰিব বা যিকোনো এটা ব্ৰাউজাৰত আপোনালোকে চাৰ্চ বাৰত গৈ চাৰ্চ কৰিব। তাতে লিখিব rcddn.nios.ac.in, তাক আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা উইণ্ড' অ'পেন হ'ব। আপোনালোকে DLED কৰ্ণাৰত চাব, PCP ইনফৰ্মেশ্যন, তাতে ক্লিক কৰিব। তাতে ক্লিক কৰি অলপ তলত যাব, তাতে গৈ চাব পাৰে আপোনালোকে এছাইনমেণ্ট ৰিলেটেড ইনফৰ্মেশ্যন নিউ, এইটো নিউ হয়, জাষ্ট আপলোড হৈছে, চ' তাতে আপোনালোকে ডাউনলোড কৰিব লাগিব। মই আপোনালোকক ডাউনলোড কৰি দেখাই দিম। চ' ডাউনলোড হৈ আছে। চাব এছাইনমেণ্ট ৰিলেটেড ইনফৰ্মেশ্যন ফৰ ষ্টাডি চেণ্টাৰ এণ্ড DLED ট্ৰেইনছ। ওপৰতে আছে এছাইনমেণ্ট আৰ টু বি ছাবমিটেড এট দ্য কনচাৰ্ট ষ্টাডি চেণ্টাৰ বিফ'ৰ কমপ্লিশ্যন অফ পিচিপি চৰি অল ষ্টাডি চেণ্টাৰ কোঅৰ্ডিনেটৰ্ছ আৰ ৰিকুৱেষ্টেড টু ৰিচিভ এছাইনমেণ্টছ উইথ প্ৰপাৰ একনলেজমেণ্ট এণ্ড গেট ইট ইভালুৱেটেড বিফ'ৰ কমপ্লিশ্যন অফ পিচিপিছ এট দেয়াৰ চেণ্টাৰ। দুই নম্বৰত আছে দেয়াৰ আৰ থ্ৰী এছাইনমেণ্ট ইন ইচ কৰ্চ, ইচ এছাইনমেণ্ট কেৰিজ 10 মাৰ্ক, প্লিজ ইভালুৱেট এছাইনমেণ্ট ফৰ 10 মাৰ্কছ। তেনেকৈ কিবা কিবি লিখা আছে। ইয়াৰ মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংক দিম, আপোনালোকে তাৰ পৰা এইটো যিটো ডাউনলোড কৰিব পাৰে। চ' ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিব, লগতে শ্বেয়াৰো কৰি দিব, লগতে ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। থেংক ইউ ছ' মাছ। জয় আই অসম।